আজের কাহিনীর শিরোনাম পাসবুক। পাসবুক। বিজয়ার একমাত্র ছোৱালীজনীৰ বিয়া হৈ গ'ল। মাকে ছোৱালীজনীক তেওঁৰ ফালৰ পৰা এটা পাসবুক উপহাৰ দিলে। ছোৱালীজনীৰ নাম আছিল নয়না। নয়নাই মাকক সুধিলে, মা এইটো কি? মাকে ক'লে, এইখন মোৰ ফালৰ পৰা এটা সৰু বিয়াৰ উপহাৰ। এইটো বেংক একাউণ্টৰ পাসবুক। ই তোমাৰ জীৱনৰ সুখৰ মুহূৰ্তবোৰ সজীৱ কৰি ৰাখিব। ভৱিষ্যতে যেতিয়াই তোমালোক দুয়োজনৰে জীৱনত কোনো সুখৰ মুহূৰ্ত আহিব, তেতিয়াই তাত তোমালোকৰ ফালৰ পৰা কিছু টকা জমা কৰি থবা। সুখ যিমানেই বেছি হ'ব, সিমান বেছি পৰিমাণৰ টকা ইয়াত জমা থবা। লগতে কিহৰ বাবে সেই টকা জমা কৰিছা সেয়াও বহীখনতে লিখি থবা। আজি মোৰ ছোৱালীৰ বিয়া, গতিকে মোৰ বাবেও সুখৰ দিন। গতিকে ময়ো তাত 1000 টকা জমা থৈছোঁ। আৰু ইয়াৰ উপৰিও বৰ্ণনাত লিখা আছে যে আজি মোৰ ছোৱালীৰ বিয়া, গতিকে মই তাত 1000 টকা জমা দিছোঁ। মাকে দিয়া উপহাৰটো ছোৱালীজনীয়ে বৰ ভাল পাইছিল। শহুৰৰ ঘৰলৈ যোৱাৰ পিছত যেতিয়া ছোৱালীজনীয়ে স্বামীৰ আগত এই বিষয়ে ক'লে, তেতিয়া স্বামীয়েও এই কথাটো বৰ ভাল পালে। তেওঁ ক'লে, জীৱনৰ সুখৰ মুহূৰ্তবোৰ উদযাপন কৰাৰ বাবে এইটো এটা অতি উত্তম উপায়। পিছত দুয়ো অপেক্ষা কৰি আছিল পাসবুকত পৰৱৰ্তী ধন কেতিয়া জমা হ'ব। দুয়োজনে টকা জমা কৰিবলৈ নতুন নতুন অজুহাত বিচাৰিছিল। কেতিয়াবা বাহিৰত খাবলৈ গ'লে, কেতিয়াবা স্বামীৰ জন্মদিনত, কেতিয়াবা পত্নীৰ জন্মদিনত তেওঁলোকে পইচা জমা কৰিবলৈ ধৰিলে। এনেদৰে তেওঁলোকৰ পাসবুকত জমা টকাৰ সংখ্যা বাঢ়িবলৈ ধৰিলে। বিয়াৰ কিছু বছৰৰ পাছত দুয়োৰে মাজত কিছু দূৰত্ব বাঢ়িবলৈ ধৰিলে। দুয়োৰে মাজত সৰু সৰু মতানৈক্য হ'বলৈ ধৰিলে। লাহে লাহে কাজিয়া আৰম্ভ হ'ল। দুয়োৰে মাজত কথা বতৰাও বন্ধ হ'ল। ইফালে মাকে জীয়েকক বহুদিন লগ পোৱা নাছিল। গতিকে এদিন মাকে জীয়েকক লগ কৰিবলৈ জীয়েকৰ ঘৰলৈ গ'ল। ছোৱালীজনীয়ে মাকক অভিযোগ দি ক'লে, মা, মই আৰু এওঁৰ লগত জীৱন অতিবাহিত কৰিব নোৱাৰোঁ। গতিকে মই বিবাহ বিচ্ছেদ কৰিব বিচাৰোঁ। আনহাতে জোঁৱাইকেও শাহুমাকক ক'লে, ময়ো তেওঁৰ লগত বিবাহ বিচ্ছেদ কৰিব বিচাৰোঁ। মাকে ক'লে, ঠিকেই আছে, তোমালোকৰ দুয়োজন বেলেগ বেলেগে থাকিবা, কিন্তু মনত আছেনে তোমালোকক বিয়াৰ দিনাখন মই তোমালোকক পাসবুক এখন উপহাৰ হিচাপে দিছিলোঁ। ছোৱালীজনীয়ে পাসবুকখন উলিয়াই আনি দেখিলে তাত বহুতো টকা জমা হৈ আছে। মাকে ক'লে, যিহেতু তোমালোকৰ মাজৰ সম্পৰ্ক বেয়া হ'ল, গতিকে তোমালোকৰ বিয়াৰ লগত জড়িত কোনো স্মৃতি ৰাখিব নালাগে। প্ৰথমে তাত জমা থকা সকলো ধন খৰচ কৰিব লাগিব, তাৰপিছত বিবাহ বিচ্ছেদ ল'ব পাৰিবা। দুয়োজনে ঠিক আছে বুলি ক'লে। আৰু পিছদিনা ছোৱালীজনীয়ে পাসবুকখন লৈ বেংকলৈ গ'ল টকা উলিয়াবলৈ। সেইদিনা বেংকত মানুহ বহুতো আছিল। ছোৱালীজনীয়ে পইচা উলিয়াবলৈ শাৰীত থিয় হ'বলগীয়া হ'ল। তাই বহুত দেৰি ৰ'বলগীয়া হৈছিল। ছোৱালীজনীয়ে শাৰী পাতি থিয় হৈ থকা অৱস্থাত পাসবুকখন খুলি চালে। সিহঁতি কেতিয়া কিহৰ বাবে পইচা জমা কৰিছিল তাই তন্ন তন্নকৈ চাবলৈ ধৰিলে। বহীখন চাই তাই অতীতলৈ ঘূৰি গ'ল। স্বামীৰ সৈতে অতিবাহিত কৰা মধুৰ মুহূৰ্তবোৰ তাইৰ মনত পৰিল। তাইৰ চকু দুটা সেমেকি উঠিল। ছোৱালীজনীয়ে টকা নুলিয়াকৈয়ে বেংকৰ পৰা উভতি আহিল। তাই গিৰিয়েকক ক'লে, মই টকা উলিয়াব নোৱাৰিলোঁ, টকাখিনি তুমিয়ে গৈ উলিয়াই আনিবা। পিছদিনা গিৰিয়েক বেংকলৈ গৈ শাৰী পাতি থিয় হ'ল। ছোৱালীজনীৰ দৰে তেওঁক ক্ষেত্ৰতো একেই হ'ল। পাসবুকখন চাই তেওঁৰ পত্নীৰ লগত কটোৱা সেই সকলোবোৰ সুখৰ মুহূৰ্তৰ কথা মনত পৰিল। সিহঁতৰ জীৱনৰ আটাইতকৈ ধুনীয়া মুহূৰ্তবোৰ মনত পেলাই তেওঁ লাইনৰ পৰা ওলাই আহিল। স্বামীয়ে ঘৰলৈ আহি পাসবুকখন পত্নীৰ হাতত তুলি দিলে। পত্নীয়ে পাসবুকখনত দেখিলে যে আজি নতুনকৈ তাত 5000 টকা জমা হৈছে আৰু কাষতে লিখা আছে, আজি মোৰ বাবে এটা সুখৰ দিন, কাৰণ মই আজি উপলব্ধি কৰিব পাৰিছোঁ যে যিয়ে মোক আটাইতকৈ বেছি ভাল পায় তেওঁকে মই ত্যাগ কৰিবলৈ বিচাৰিছিলোঁ। মই সিদ্ধান্ত লৈছোঁ যে এতিয়া মই মোৰ বাকী জীৱন
তেওঁৰ লগতেই কটাম। পত্নীয়ে লগে লগে স্বামীক সাৱটি ধৰিলে। দুয়োৰে হৃদয় আবেগত উঠলি উঠিল। দুয়ো প্ৰতিজ্ঞাবদ্ধ হ'ল তেওঁলোকে আৰু কেতিয়াও কাজিয়া নকৰে। এই কাহিনীটো সেই সকলো মানুহৰ বাবে যিসকলৰ সম্পৰ্ক বেয়া হৈছে। পূৰ্বতে ইজনে সিজনক বহুতো ভাল পাইছিল, কিন্তু এতিয়া ইজনে সিজনৰ লগত থাকি ভাল নাপায়। যদি আপোনালোকৰ সম্পৰ্কটো ফাট মেলিছে, তেন্তে আপোনালোকে ইজনে সিজনৰ লগত কটোৱা সেই সুখৰ মুহূৰ্তবোৰ মনত পেলাওক। সেই সুখৰ মুহূৰ্তবোৰে আপোনালোকৰ মাজত নতুন অনুভৱ জগাই তুলিব আৰু আপোনালোকৰ সম্পৰ্কত নতুন জীৱন আহিব। যিকোনো সম্পৰ্ক মজবুত কৰিবলৈ ভাল মুহূৰ্তবোৰৰ কথা মনত ৰখা উচিত। স্বামী স্ত্ৰীৰ প্ৰেমৰ কাহিনীটো কেনেকুৱা লাগিল আপোনালোকে আমাক কমেণ্ট কৰি জনাব। আৰু এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিবৰ বাবে আমাৰ চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰে যেন। ধন্যবাদ। লগতে আপোনালোকলৈ আমাৰ এটা বিশেষ অনুৰোধ থাকিল, যদি আমাৰ ভিডিঅ'সমূহ চাই আপোনালোকে ভাল পাই আছে, তেনেহ'লে অন্য ভিডিঅ'সমূহ যাতে আপোনালোকে প্লে'লিষ্টৰ পৰা গৈ উপভোগ কৰে আৰু আমাৰ ভিডিঅ'সমূহ যাতে আপোনালোকে সম্পূৰ্ণভাৱে চায়, তাৰ বাবে আপোনালোকৰ ওচৰত আমি অনুৰোধ জনাইছোঁ যাতে আপোনালোকে সেই ভিডিঅ'সমূহ চাই ভিডিঅ'সমূহৰ ভুল শুধৰণি কৰিবৰ কাৰণে আমালৈ কমেণ্ট মতামতত কমেণ্ট বক্সত তাৰমানে মতামত দিয়ে। কাৰণ আপোনালোকৰ পৰামৰ্শ মতামত পালেহে আমি এনেধৰণৰ সুন্দৰ ভিডিঅ'সমূহ আপোনালোকলৈ আগবঢ়াবলৈ যত্ন কৰিব পাৰোঁ। আৰু এই সবিনয় বিনতি আপোনালোকৰ কাৰণে যে আপোনালোকে অনাগত কালত এনেধৰণৰ কমেণ্ট আমালৈ কৰি থাকে, যাৰ পৰা আমি আপোনালোকৰ ওচৰলৈ ধুনীয়া ধুনীয়া ভিডিঅ'সমূহ আনিবলৈ সক্ষম হওঁ। আৰু লগতে ৰাইজ আপোনালোকক আৰু এটি কথা সোঁৱৰাই দিব গৈ আছোঁ যে অনাগত কালত আপোনালোকলৈ ধুনীয়া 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 সুন্দৰ যিবিলাক ভিডিঅ' আছে সেইবিলাক আমি আনি থাকিম, য'ত আপোনালোকে এজনে আন এজনৰ লগত সংস্পৰ্শত আহিব পাৰিব আৰু আপোনালোকৰ জীৱনৰ যি বাস্তৱ জীৱনৰ যি জটিলতা আছে তাক আমি হয়তো কিছু ক্ষণ আনন্দৰ মাজেৰে ভৰাবলৈ, সুখ শান্তিৰে ভৰাবলৈ প্ৰচেষ্টা কৰিব পাৰোঁ। তাৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকলৈ এই ভিডিঅ'সমূহ আমি আগবঢ়াই আছোঁ আৰু ভৱিষ্যতেও আমি আগবঢ়াই থাকিম যাতে আপোনালোকৰ জীৱনৰ জটিলতাক আমি সমাধান কৰিবলৈ সক্ষম হওঁ। তো এনেধৰণৰ মটিভেশ্যন আপোনালোকক দিবৰ বাবে আমি প্ৰচেষ্টা চলাই থাকিম আৰু লগতে এই সুন্দৰ ভিডিঅ'সমূহ আপোনালোকে যাতে আপোনালোকৰ ফালৰ পৰা সঁহাৰি জনায় সেইটো আমি আশা ৰাখিছোঁ। যিহেতু আমাৰ নতুন চেনেল হয়, এই চেনেলটোত আপোনালোকৰ বাবে যথেষ্ট আমাৰ ভিডিঅ' আহি আছে ভৱিষ্যতে আৰু আহি থাকিব। আপোনালোকৰ পৰা যদি সঁহাৰি পাওঁ, আমি এনেধৰণৰ প্ৰচেষ্টা ভৱিষ্যতেও আমি জাৰি ৰাখিম আৰু অব্যাহত ৰাখিম। আৰু লগতে এইটো আমি আপোনালোকলৈ আশা ৰাখিছোঁ যে আপোনালোকে আমালৈ কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবো কৰি থাকে। ধন্যবাদ। লগতে নৱবৰ্ষৰ প্ৰাক মুহূৰ্তত আপোনালোক সকলোলৈ আমাৰ চেনেলৰ ফালৰ পৰা নৱবৰ্ষৰ পাৰে শুভেচ্ছা থাকিল। অশেষ শুভেচ্ছা আৰু ধন্যবাদেৰে আপোনালোক সকলোৰে আমি আমাৰ এই চেনেলটো আগবঢ়াই আছোঁ আৰু ভৱিষ্যতে আমি অনাগত কালত আগবঢ়াই থাকিম। ধন্যবাদ। লগতে অনাগত কালত আপোনালোক সকলোলৈ আমি আমাৰ গল্পসমূহ যাতে ছিৰিয়েলভাৱে দিবলৈ সক্ষম হওক, তাৰ বাবে আপোনালোকৰ বহুমূলীয়া কমেণ্ট হ'ব, যাতে আপোনালোকৰ জৰিয়তে আমাৰ কমেণ্ট বক্সত আপোনালোকে দিয়ে, তাৰ বাবে আপোনালোক সকলোলৈ আমাৰ অশেষ অনুৰোধ থাকিল। অৱশেষত নৱবৰ্ষৰ শুভেচ্ছা সকলোলৈ থাকিল। ধন্যবাদ।